আজি মই ষ্টিমত দিয়া পিঠা বনাম। চাউলৰ গুড়িটো এয়া চালনীত ধুনীয়াকৈ চালি দিলোঁ। অকণমান নিমখ দিছোঁ ইয়াতে। এয়া নাৰিকলখিনি গুড় দি কিনে মই ভাজি লৈছোঁ। ইয়াতে এতিয়া পানীটো গৰম হ'ব দিছোঁ। তাৰ ওপৰত মই ইয়াত এখন কাপোৰ দিছোঁ, কটনৰ একদম পাতল কাপোৰ। ইয়াতে এতিয়া ষ্টেপ কৰি মই ডাঙৰকৈ বনাম। লেয়াৰ কৰি মানে লেয়াৰ কৰি ইমান বিদা কৰি নাথাকোঁ, এটা ডাঙৰকৈ বনাই দিম আৰু। ৰোজা ৰাখিছোঁ, ইফতাৰীৰ কাৰণে ৰেডি কৰি আছোঁ এইটো। ইয়াতে নাৰিকল, মই নাৰিকলটো গুড় দি কেনে মানে ৰাতিয়ে ৰেডি কৰি থৈ দিছোঁ। এয়া নাৰিকল গুড় ষ্টেপ দিলোঁ। এতিয়া আকৌ চাউলৰ গুড়ি, একদম কেকৰ নিচিনা হ'ব। আকৌ চেম কৰি একে কৰি এনেকুৱা। এতিয়া ইয়াত ঢাকনি মাৰি দিছোঁ। এতিয়া ষ্টিম হ'বলৈ দিম। লাগিব 20 মিনিটমান লাগিব। চেক কৰোঁ পিঠাটো হৈছে নে নাই। হৈ গৈছে। একদম ধুনীয়া হৈছে, হৈ গৈছে। এনেকুৱা চাউণ্ড দিলে মানে হৈ যায়, ভিতৰত সিজি গৈছে পুৰা পাৰফেক্ট। মই তথাপি চেক কৰিম হৈছে। তাৰমানে সেইটো কাৰণে কেঁচা এটা হেৰি অহা নাই, গুড়া হৈ গৈছে। আরে ফুল খাইছা, ক কেনেকুৱা লাগিছে? খাই ল, তাৰপিছত কবি। মিঠা চিঠা ঠিক হৈছে নে? আমি ৰোজা ৰাখিছোঁ ন, তইতো আজি ৰোজা ৰখা নাই। ভাল হৈছেনে? এতিয়া নামাজ পঢ়িব যাবি কিন্তু গা চা ধুই খাই কেনে, তাত বহি কেনে খোৱা। পিঠাখিনি কি হৈছে? হৈছে না ভালকৈ? অঁ, ৰেডি হৈ গ'ল। দাদাক দিলোঁ। এয়া কেকৰ নিচিনা হৈছে, দেখিছেনে? অঁ, একদম ধুনীয়া পিচ, একদম কেকৰ নিচিনা। মোৰ পিঠা বনোৱা ষ্টাইলটো কেনেকুৱা লাগিছে গাইজ কমেণ্ট কৰিবা। একদম এয়া ধুনীয়া হৈছে। এয়া দেখিছেনে? ষ্টেপ ষ্টেপ হেৰি ওলাইছে। মানে মই যে নাৰিকল দিছিলোঁ, গুড়ৰ নাৰিকল মিলাই, এয়া ধুনীয়া হৈছে। কমেণ্ট কৰিবা কেনেকুৱা লাগিছে ভিডিঅ'টো চাই। লাইক কৰিবা, কমেণ্ট কৰিবা। কমেণ্ট কৰিলে ভাল লাগে মনটো, আৰু নতুন নতুন ভিডিঅ' দিব মন যায়। থেংক ইউ গাইজ, বাই বাই, আল্লাহ হাফিজ।